গুড মৰ্ণিং এভৰিৱান। কেতিয়াবা আপোনালোকে ভাবি চাবচোন, যদিহে এজন ল'ৰাই কিবা এটা চাকৰি পায় কিন্তু তাৰ বাবে আৰু এজন ল'ৰাৰ জীৱনটো ধ্বংস হৈ যাব পাৰে। মই সেইটো কোৱা নাই, কিন্তু ক'ব বিচাৰিছোঁ, ভিডিঅ'টো সম্পূৰ্ণ কৰি চালেহে আপোনালোকে গম পাব। বৰ্তমান আপোনালোকে ইণ্টাৰভিউ দি আছে, মানে মই গোটেইকেইটাৰে ক'ম, আপোনালোকে ইণ্টাৰভিউ পাছ কৰিছে যদিও কৰিছে, ফেইল কৰিছে যদিও কৰিছে, কিন্তু আপোনালোকে বৰ্তমান ইণ্টাৰভিউ দি আছে ফৰেষ্ট ডিপাৰ্টমেণ্ট, SSC GD, লগতে অসম পুলিচৰ জেইল ৱেৰ্ডাৰ এক্সাইজ ডিপাৰ্টমেণ্টত, এই গোটেইকেইটা পদ মিলি আমাৰ অসমৰ কথাটো মই ক'বলৈ ওলাইছোঁ, প্ৰায় 8,000 পদ আছে। আপোনালোকে কেলকুলেট কৰি ল'ব গোটেইখিনি, প্ৰায় 8,000 পদ আছে। এই 8,000 ল'ৰা ছোৱালী যে চাকৰি পাব, এই 8,000 ল'ৰা ছোৱালীৰ ভিতৰত এনেকুৱা 20% ল'ৰা ছোৱালী থাকিব য'ত নেকি গোটেইকেইটাতে চাকৰি পাব, আৰু এই গোটেইকেইটাত চাকৰি পোৱাৰ লগে লগে কিছুমান ল'ৰাৰ জীৱনটো ধ্বংস হৈ যাব। কি কাৰণে ধ্বংস হৈ যাব সেই কথাটো এতিয়া আপোনালোকে বুজি পাব। চাব, জেইল ৱেৰ্ডাৰত চাকৰি পাব ধৰি লৈছোঁ, ময়ে পালোঁ, বা এক্সাইজ ডিপাৰ্টমেণ্টত মোৰ ভাল হৈছে যিহেতু দুটা কম্বিনেশ্যন হ'ব, তাৰে কোনোবা এটাত পাই গ'লোঁ, লগতে মোৰ SSC GDটো নাম আহিছে ধৰি ল'ব, SSC GDত নাম আহিছে। SSC GDৰ যদি ৰিক্ৰুইটমেণ্টটো দেৰিকৈ হয়, এইফালে অসম পুলিচৰ যদি ৰিক্ৰুইটমেণ্টটো আগতে হৈ যায়, মই মানে অসম পুলিচত জইন কৰি দিলোঁ, জইন কৰি দিয়াৰ লগে লগে SSC GDৰ যিটো কাট অফ যাব লগা আছিলে, মোৰ কাৰণে এটা ল'ৰাৰ পোষ্টটো মাৰা গ'ল, কাৰণ তাতেতো নামটো তেওঁলোকে গম নাপায় যে সেই ল'ৰাজনে পুলিচত চাকৰি পাইছে, সেই ল'ৰাজনে পুলিচত চাকৰি নাপালে, এনেকুৱাটো নহয়। তেওঁলোকে নামটো দি দিব, তাতে জইন কৰিলে কৰিব, নকৰিলে নাই, আৰু যদি তাতে জইন কৰিলে এইফালে পুলিচত তেওঁৰ নামটো আছিলে, পুলিচৰ এইটো জেগাততো বেলেগ এখন লিষ্ট মাৰি নিদিয়ে, সেনেকুৱা হৈ আছে বৰ্তমান আমাৰ অসমত, আমাৰ অসমৰ ল'ৰা ছোৱালীৰ। সেইকাৰণে কেতিয়াবা এনেকুৱাও হয় যে চাকৰি দিকে দি আছে কিন্তু পুৱাই পাই আছে। আপোনালোকে যদি এবাৰ চাই ভাবকচোন যে যিবোৰে ABUBত চাকৰি পাইছিলে তেওঁলোকে APRতো পাইছে, SDRFতো পাইছে, বহুতে আকৌ এইবাৰো দিব আহিছে ফৰেষ্ট গাৰ্ডত। গতিকে আপোনালোকে ভাবক, যিবোৰে পাব বা পাইছে সেইবোৰে পাই আছে, কিন্তু যিবোৰে পোৱা নাই তেওঁলোকে কষ্ট কৰি মৰি আছে। এইটো কাৰণে হৈ আছে এনেকুৱা, মানে আমাৰ সকলোবোৰ ৰিক্ৰুইটমেণ্ট একেলগে হৈ আছে। এইটো কোৱাই মই নাভাবিব যে মই কিবা আপোনালোকক ডিমটিভ কৰিছোঁ, ডিমটিভ কৰা নাই, আপোনালোকে ভালকৈ ভাবিলে গম পাব যে SSC GD যদি ৰিক্ৰুইটমেণ্টটো আগতে হৈ গ'ল, হৈ SSC GD চেণ্ট্ৰেলৰ কথা বাদে দিছোঁ, আমাৰ ষ্টেটৰ যদি পুলিচৰ গোটেইকেইটা পদৰ যদি যিকেইটা ইণ্টাৰভিউ হৈ আছে, চাকৰি পোৱাকেইটা যদি ডাইৰেক্ট একেলগে অলপ সময়ৰ ভিতৰত পাই গ'ল হয়, তেতিয়া বাকীবোৰ ল'ৰাই আকৌ কম্পিটিশ্যন কৰিব পাৰিলে হয়। আৰু এনেকুৱা হৈছে, কৰাবোৰে কৰি থাকিব লগা হৈছে। সেইদিনা মই ফৰেষ্টত দৌৰি আহিছোঁ, ফৰেষ্টত মোৰ নাম আহেনে নাহে সেইটো ভাবি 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 এতিয়া ভাবিছোঁ আকৌ এক্সাইজ ডিপাৰ্টমেণ্টত দিব যাব লাগিব। আকৌ যদি পৰীক্ষা এটা হয় তেতিয়া আকৌ মাইণ্ডত নতুন এটা খেলা হ'ব। গতিকে এনেকুৱা হৈ আছে, আপোনালোকে এবাৰ ভাবি চাব কথাটো হয়নে নহয়। এনেকুৱা যদি নহ'ল হয়, যদিহে ধৰি লৈছোঁ ফৰেষ্টত যিটো 2,000 অধিক পদ আছে তাতে যিবোৰে চাকৰি পাব সেইবোৰৰ যদি আকৌ জেইল ৱেৰ্ডাৰ আৰু এক্সাইজত নাম আহে, তেতিয়াহ'লে জেইল ৱেৰ্ডাৰ এক্সাইজৰ কিমানকেইটা পদৰ মানে খালী থাকি যাব। পিছত কি হয় সেইটো মেটাৰ নকৰে, কিন্তু বৰ্তমান সময়ত বহু কষ্ট কৰা ল'ৰা ছোৱালীৰে নাম নাহে বা নাম নহাকৈ থাকি যাব। ধৰি লৈছোঁ কোনোবাই যদি 29 পাইছে, 29.20 কাট অফ গৈছে, সেইটো তেওঁলোকে চাকৰিটো পালে হয় যদি দুজন ল'ৰাও যদি কমি গ'ল হয়। তেনেকুৱা হৈ আছে যে যোৱাবাৰো তেনেকুৱা হৈছে, পুৱাই পাইছে, মানে যিয়ে নহওক বাকী আৰু এনেকুৱা হ'বই আৰু, উপায়টো নাই। কিন্তু আপোনালোকে কি কয় কমেণ্টত জনাব মতামতটো, মই ঠিকেই ভাবিছোঁনে বা আপোনালোকক ঠিকেই কৈছোঁনে, বাকী সকলোৰে নিজৰ নিজৰ ধাৰণা, নিজৰ নিজৰ মন্তব্য আপোনালোকে কমেণ্টত জনাব পাৰে। ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিব নাপাৰিব, ৱেবছাইট এটা দি দিছোঁ, সেইটোত গৈ আপোনালোকে চাকৰি আপডেটবোৰ চাব পাৰে, নতুন নতুন আপডেট আহি আছে আৰু আপোনালোকে ভিজিট কৰি তাতে এপ্লাই কৰিব পাৰে। আজিলৈ ইমানে, পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি, জয় আই অসম।